প্লেন ফোন লাগিব কেনেকা আৰু বাইৰে আছে মেকআপ কৰি কি খবৰ ভাল নে ভাল পাৰ্টি পাৰ্টি কিটা দিবা নিদিয়া নে বমা সকাম পাতিছে আৰু এইফালে পুৰা সকামৰ যা যোগা চলি আছে ভাবিলো আজি এটা ব্লগ আপোনালোকৰ মাজলৈ উপস্থাপন কৰোঁ ভিডিঅটো সেইফালে চাব কি কৰোঁ কেনেকৈ দিনটো অতিবাহিত সম্পূৰ্ণ দেখুৱাম আশাই থাকা আৰু এইফালে আমাৰ জেঠাই কামত লাগি আছে ন জেঠাই ভালনে ভালে আছো পুৰা আগতেকৈ আহিলে ন পুৰা লাগি আছে বাৰু ধুনীয়াকৈ এইফালে পুৰা সকামৰ কাৰণে যা যোগা চলি আছে এইফালে পুৰা আপেল আছে এইফালে কল আছে এইফালে কল নাৰিকল ইত্যাদি ইত্যাদি আছে লাগি থাকক জেঠাই ন ধুনীয়াকৈ আৰু আমি যাম এতিয়া এফালে এইফালে মাজুলীৰ পৰা আহি গ'ল আমাৰ জেঠাই কি খবৰ ভাল ন গাটো ঠিকে ঠাকে আছে বঢ়িয়া ভাল লাগিলে অহাৰ কাৰণে আৰু এই বাইদেউ আছে মেকআপ কৰি কি খবৰ ভাল নে ভাল সকাম পাতিছে নি কি সকাম পাতিছে কিয় ভাল খবৰ ভাল খবৰ আছে নি কাম কাম চলি আছে এতিয়া আমি দোকান যাম বেছি দোকান যাবা নে কি কিবা খাম বুলি ক'বা নে দোকানত মোৰ অকল 100 টকাহে আছে আইতা অঁ আইতা নাইকলে নাইকলে খানি মিঠাই চিঠাই খোৱা নহ'ব আকৌ তুমি খাবা নেকি মানে গম পালে ভাল খবর আহি আছে আপনাদের আশীর্বাদ করক কিন্তু মানে ঘরও টাইম দিবলগা আছে স্পেশালি সকলোলে মনটো ভালো হয়ে আছে পুরা হ্যাপি হয়ে আছো এক্সাইটেড হয়ে আছো আর ঘর মানে টাইম দিয়া হেতুকে মানে ভালকে ভিডিওটা দিবলে পড়া নাই এইখানে যে কলকো ওলাই যাবলে পড়াই নাই মানে না না বিস্তি ভাইটি লাগিব ভাইটি কেনকা ভাল লাগি আছে না না এ লাগি আছে ভাইটি নাম কি জানো কি বারবি হে ভাইটি নাম বারবি নহয় নহয় হে বারবি তো ভন্ডি নামে হয় নাম ৰাখিছে আপোনাৰ বাৰ্বি বোলে ছোৱালী নাম বাৰ্বি লগা নাম নহয় আৰু যিকেইটা ভগৱানে যিলে তাতে সুখী হ'ম আপোনালোকে আশীৰ্বাদ কৰক অনাগত দিন পূজা সুফলে পাৰ হওক ভাল খবৰ ধৰি সোনকালে আহক আৰু প্ৰিয়মজ্যোতি ৱা বৰ ধুনীয়া নাম চিলেক্ট কৰিছে দেই ক'ৰ পৰা ইমান বুদ্ধি আছে নাজানো আৰু আমাৰ পোৱালিকেইটা অঁ হয় নেকি বাৰু আশীৰ্বাদ কৰিবলৈ কৈ দিয়া সকলোকে আশীৰ্বাদ কৰিবলৈ কৈ দিয়া আশীৰ্বাদ কৰিবা আশীৰ্বাদ অঁ সকলো আশীৰ্বাদ কৰক ভাল খবৰটো দিলোঁ আপোনালোকৰ মাজলৈ যিহেতু বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ আৰু আজি আপোনালোকক জনালোঁ কিহৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ কথাটো সেইটোৱে আচলতে ঘৰক টাইম দিব লগা হৈছে ফেমিলিক টাইম দিব লগা হৈছে কলোকো যাব পৰাই নাই আচলতে যিহেতু গম পাইছেই কলোৱে আচলতে আপোনালোকৰ মাজলৈ সকলো আশীৰ্বাদ দিয়ক তাকে আপোনালোকে কৈছোঁ দিনটো কেনেকৈ অতিবাহিত কৰি আপোনালোকৰ মাজলৈ দেখুৱাম আৰু বাইদেউ সেই ক্লিপটো লৈছিলোঁ ক'বলৈ বেয়া পালে মানে লাজ লাগে যিমান যিটো মানে ঘৰৰ মানুহৰ আগত সেইকাৰণে ময়ো আৰু বেছি লাজ লাগিছে নি নাই দেখা ন আৰু এতিয়া নাইকলো লৈ লওঁ ন তাৰপৰা আকৌ ঘৰত যাম দেখুৱাম চাই থাকে আপোনালোকে আৰু এনেকৈ আমি আহি আছোঁ মানে ইয়াত থকা দোকান কেইখনত মানে নাৰিকল নাই নাৰিকল মানে আমাৰ ঘৰতে আছে কিন্তু বৰমাক মানে বিশেষ কাৰণ তাত লাগে মানে আৰু সেইকাৰণে নিবলৈ পঠালে কিন্তু এতিয়া অলপ আগলৈ যাওঁ মানে বেছি নাৰিকল চাইকল নাই ন আৰু নাৰিকল হেনো দাম বাঢ়িছে বোলে ককাজনে কিন্তু দাম বাঢ়িছে বোলে সেইকাৰণে আনিবলৈ এৰি দিছে আৰু এইফালে গৰু চোৱা কেনেকৈ লাগে গৰু কি হ'ল বেছি গৰু কি হ'ল অ' কোনোবাই মাৰিলে দেই ঠিক আছে নাপায় কোনো এনেকৈ গৰু মাৰিবলৈ হয় নাই আৰু এতিয়া যাওঁ চেণ্টাৰলৈকে যাওঁ আৰু উপায় নাই তিনিআলিলৈ অলপ থাকে নাৰিকল অঁ কোৱাচোন ভগৱানে দুখ কৰিব কয় না গৰু মাৰিব নাপায় আকৌ হয় নহয় কেনেকে মানুহবিলাকে মাৰে ন আৰু গৈলো দেখুৱাম চাই থাকে পুৰা আৰু ৰাস্তা চাওক পুৰা সেমেকা বতৰ যিহেতু ৰাতিপুৱা বৰষুণ দিছিলে আৰু এতিয়া বতৰ বৰ্তমান মুকলি হৈছে আৰু চাই থাকক দেখুৱাই আছে দিনটো কেনেকৈ অতিবাহিত কৰি নাৰিকল ৰাখিছে নে নাৰিকল আছে মানে নেখাওঁ বুলি কৈছিলা নাই এতিয়া দোকানত খাম বুলি কেলে কৈছা এ তুমি নেখাওঁ বুলি কৈছিলা 100 টকা আনিছো মই দেখি যা তুমি নাখাওঁ বুলি কোৱা চাউল দুটা নাই মিঠাই খাই দাঁত কেইটা কি খালে মিঠাই খাই খাই দিলে হয় নহয় চাওঁ অঁ মিঠাই নাখাম বুলি কৈছিলা কি খাবা লেইচ পাঁচ টকীয়া পইচাও নাই বেছি কি খাবা পটককে এই নহ'ব নহ'ব মই নিজেই আনিব দেই আকৌ ধুনীয়াকৈ নাৰিকল লৈ লওঁ আৰু দুজনী খাই লেইচ দুপাকে লৈ লৈছোঁ কোনে পইচা মই নানিলোঁ কিন্তু বৰমাহ পইচাটো খৰচ কৰিছোঁ 10 টকা লেইচ থেংক ইউ নিদিয়া নি হেনো নাৰিকল থেংক ইউ নহয় তুমি নাখাওঁ বুলি কৈছিলা কিন্তু দিছোঁ আৰু মোৰ ফালৰ পৰা দিছোঁ দেই বতৰ সেমেকা আৰু এতিয়া ঘৰত যাওঁ ঘৰত যিহেতু কামখিনি আছে কাৰ্যসূচীখিনি দিনৰ আৰু দেখুৱাম তোমালোকে দুইজনে ভাগ কৰি আছে নাই
বৰিয়া নে এটা গৈ থাকো আ চাই থাকা আপোনালোকে আৰু পালুহি আছে অয়েল টিনা এটো স্যার আমাৰ ৰাস্তা যেটো ঘাইপত এফালে জুনাই এফালে সিলাপথৰ লক্ষীমপুৰ ধেমাজি এফালে যাব পাৰে কোনো কিটা আমি ঘৰলৈ উভতিম আ চাই থাকা আপোনালোকে আ খুব ধুনীয়াকে আহি পালোহি ঘৰ আৰু এফালে বিস্তি কৰি দিলো মই মেকআপ কি কি লগাই দিলো বৰিয়া আইনা কাজল ফুট আৰু কেনেকুৱা লাগিছে কমেণ্টতে জনাওকচোন হয়তে আমাৰ বাইদেউ পুৰা চাহ খোৱাত ব্যস্ত চানে গাহি খাইছা অঁ গাহি খাইছে ভাল খাব পাৰ্টিকেইটা দিবা পাৰ্টিকেইটা দিবা পাৰ্টি পাৰ্টি পাৰ্টিকেইটা দিবা নিদিয়ানি ধুনীয়াকৈ ভিতৰত গোপিনীসকলে নাম লৈ আছে আৰু এতিয়া বাহিৰত আহিলোঁ আমাৰ ৰাস্তাত চাকে সুন্দৰকৈ আচলতে ফুলি আছে হাছনা হানা দেখিছে নাই কিমান ধুনীয়া আৰু ৰাতি হ'লে ইমান ধুনীয়া সুন্দৰ গোন্ধ দিয়ে আচলতে আৰু তোমালোকৰ সকাম হ'ব আহিলা ন তোমাৰ নামটো কি আছিলে আৰু তোমালোকৰ কি আৰু তোমালোকৰ বৰিয়া সকলো আহিছে সকাম খাবলৈ আৰু ভিতৰত আহিবলৈ নাম লৈ আছে আৰু এইফালে চকে ফুলজোপা কাৰ কাৰ ঘৰত আছে কমেণ্ট কৰি যাব ইমান ধুনীয়াকৈ আৰু সন্ধিয়া সময়ত ইমান ধুনীয়া মানে ধূপতকৈ মানে ধুনীয়া মানে কি ধুনীয়া সুগন্ধি আচলতে মনটো পূৰা জীপাল কৰি দিলে এইফালে কিহৰ উৎপাত কৰি আছা উৎপাত কিহৰ সাংঘাটিক আৰু বৰ ধামাকা মানে সিহঁতি ফূৰ্তি কৰি আছে দেখুৱাইছোঁ আৰু চাই থাকিব আৰু ফুলজোপা চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি যাব সোধে এইফালে জোপা আছে এইফালে জোপা আছে খুব সুন্দৰকৈ ফুলি আছে হাছনা হানা তো ফ্ৰেণ্ডসকল যিমানখিনি পালোঁ আপোনালোকৰ মাজলৈ আচলতে দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া অকণমান ওলাই আহিলোঁ আবেলি হ'ল লিখিছে না বতৰৰ পৰা হেমেকা কিনকিনা বৰষুণ দি আছে তো বন্ধুসকল আজি ব্লগটো ইমানে সামৰিছোঁ 15টা নতুন ভিডিঅ' লগ পাম তাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এই ব্লগটো ইমান সামৰিছোঁ ধন্যবাদ জয় আই অসম।